আপুনি যদি ইনভেষ্টমেন্টৰ প্ৰতি আগ্ৰহী যদি আপুনি কমকৈ উপাৰ্জন কৰা টকা আপুনি যদি ইনভেষ্ট কৰিবলৈ বিচাৰে কিন্তু আপোনাৰ যদি ভাবিছে যে আপুনি ডাঙৰকৈ ইনভেষ্ট কৰিব পৰা হোৱা নাই তেনেহলে এই ভিডিওটো আপোনাৰ বাবে নমস্কাৰ মই ঋতুপৰ্ণ আৰু আপোনালোকে চাই আছে আৰবি ইনফোটিউব আজি মই আপোনালোকক কম কিদৰে আপোনালোকে কমকৈ টকা আপোনালোকে স্মাৰ্ট ডিপোজিট কৰিব পাৰে আৰু স্মাৰ্ট ডিপোজিট কিনো হয় আৰু কেনেদৰে ডিপোজিট কৰি আপোনালোকে বেংকৰ সেভিং একাউণ্টত গৈ যথেষ্ট বেছি পৰিমাণৰ ইন্টাৰেষ্ট লাভ কৰিব পাৰে আহকচোন ভিডিওটো আৰম্ভ কৰোঁ স্মাৰ্ট ডিপোজিট হল এনেকুৱা এটা সিস্টেম যাৰ দ্বাৰা আপুনি আপোনাৰ কষ্টৰে উপাৰ্জিত ধন আপোনাৰ বেংকৰ একাউণ্টত জমা ৰখাৰ উপৰিও আপুনি একেবাৰে সেফ এটা মিউচুৱেল ফাণ্ডত জমা ৰাখিব পাৰে আৰু আপুনি আপোনাৰ বেংকৰ পৰা যিমান ইন্টাৰেষ্ট লাভ কৰে তাতকৈ বহু বেছি পৰিমাণে ইন্টাৰেষ্ট আপুনি লাভ কৰিব পাৰে আৰু আটাইতকৈ ইন্টাৰেষ্টিং কথাটো হল আপুনি যেতিয়াই মন যায় আপোনাৰ যেতিয়াই প্ৰয়োজন হয় আপুনি এই টকা আপোনাৰ একাউণ্টলৈ উইথড্ৰ কৰিব পাৰে আপোনাৰ নিজৰ বেংকৰ একাউণ্টলৈ আৰু তাৰ বাবে আপোনাৰ প্ৰয়োজন হয় এটা এপ মিউচুৱেল ফাণ্ড এপ আৰু সেই এপটো যদি আপোনালোকে মই দিয়া লিংকৰ পৰা আপোনালোকে ইনষ্টল কৰে তেনেহলে আপোনালোকে ফ্ৰী ফৰএভাৰ এটা আপুনি ইনভেষ্টমেন্ট একাউণ্ট ইয়াৰ পৰা লাভ কৰিব পাৰে এই এপটো আপোনালোকে মোৰ ডেসক্ৰিপচনত থকা লিংকৰ পৰা ইনষ্টল কৰিব পাৰিব আৰু আপোনালোকৰ গুগলৰ যি আইডি আছে তাৰে আপোনালোকে সাইন আপ কৰিব পাৰিব আপোনাৰ গুগল একাউণ্টেৰে সাইন আপ হৈ যোৱাৰ পাছত আপুনি এপটোত দেখা পাব ইনভেষ্টমেন্ট একাউণ্ট খুলিবৰ বাবে আপুনি এটা অপচন দেখা পাব আৰু তাত গৈ আপুনি আপোনাৰ নিৰ্দিষ্ট আপোনাৰ যিবিলাক ডিটেইলছ আছে আপুনি প্ৰথমতে আপোনাৰ পান নম্বৰ আপুনি তাত দিব লাগিব পেন নম্বৰ তাৰ পাছত আপোনাৰ যিখিনি ডিটেইলছ তাত প্ৰয়োজন হয় আটাইখিনি ডিটেইলছ আপুনি দিব লাগিব পেন নম্বৰ দিয়াৰ পাছত আপোনাৰ KYC ডিটেইলছখিনি আপুনি দিব লাগিব আপুনি আপোনাৰ এড্ৰেছ বুক হিচাপে কি দিব বিচাৰে সেইখিনি দিব লাগিব আপোনাৰ নাম এড্ৰেছ গোটেইখিনি দিব লাগিব KYC ভেৰিফিকেশ্যনৰ কাৰণে যিখিনি বস্তু আপোনাক দিবলৈ দেখায় আপুনি এখন সেলফি ফটো মাৰিব লাগিব কিয়নো ইয়াত কোনো ধৰণৰ পেপাৰ ৱৰ্ক নহয় যি হ'ব আপোনাৰ মোবাইলৰ যোগেৰে আপুনি কৰিব পাৰিব আপুনি ভোটাৰ আইডি যদি দিবলৈ বিচাৰে বা লাইসেন্স যদি আপোনাৰ এড্ৰেছ প্ৰুফ হিচাপে দিবলৈ বিচাৰে তেনেহলে তাৰ ফ্ৰন্ট পেজ আৰু বেক পেজৰ ফটো মাৰি আপুনি ইয়াত সাবমিট কৰিব লাগিব সকলোখিনি আপোনাৰ ফোনৰ পৰাই সুন্দৰকৈ হৈ যাব আপোনাৰ এটা সেলফি ভিডিও লগতে ল'ব লাগিব আৰু আপোনাৰ সাইনটো আপুনি ইয়াতে কৰিব পাৰে সুন্দৰকৈ কোনো পেপাৰ ৱৰ্ক প্ৰয়োজন নহয় আপোনাৰ সকলোখিনি KYC ইনপুট আপুনি প্ৰদান কৰাৰ পিছত আপুনি বিভিন্ন ধৰণৰ ইনভেষ্টমেন্ট অপচন আপুনি দেখিবলৈ পাব আপুনি স্মাৰ্ট ডিপোজিটৰ কাৰণে অপচন দেখিবলৈ পাব আপোনাৰ ডাইৰেক্ট মিউচুৱেল ফাণ্ডৰ কাৰণে আপুনি অপচন দেখিবলৈ পাব কিন্তু আপুনি যেহেতু স্মাৰ্ট ডিপোজিট কৰিব গতিকে আপুনি স্মাৰ্ট ডিপোজিটত ক্লিক কৰিব লাগিব ইয়াৰ পাছত আপুনি যেতিয়া কন্টিনিউ কৰিলে আপুনি যেটো মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব লাগিব হেইটো আপুনি দেখিবলৈ পাব তাৰ পাছত আপুনি যেতিয়া কন্টিনিউ কৰিব আপুনি দুই ধৰণৰ ইনভেষ্টমেন্ট অপচন আপুনি দেখিবলৈ পাব এটা হল ৰেকাৰিং অৰ্থাৎ আপুনি যদি মান্থলি এটা নিৰ্দিষ্ট এমাউন্ট আপুনি ইনভেষ্ট কৰিবলৈ বিচাৰে তেনেহলে আপুনি ৰেকাৰিংত ইনভেষ্ট কৰিব পাৰে নাইবা আপুনি ওয়ান টাইম ইনভেষ্ট কৰিব লাগে ধৰি লওক আপুনি এবাৰে ইনভেষ্ট কৰিব 50000 আৰু তাৰ পাছত আপুনি তাতে আপুনি ডেটটো সিলেক্ট কৰিব লাগে যদি আপুনি ৰেকাৰিং কৰে তেতিয়াহলে ডেটটো আপুনি সিলেক্ট কৰি দিব লাগিব মান্থটোৰ আপুনি কোনটো ডেটত আপুনি পইচাটো কটাবলৈ বিচাৰে তাৰ পাছত আপুনি কিহৰ কেনেদৰে আপুনি পেমেন্টটো কৰিবলৈ বিচাৰে হেতু আপোনাৰ নিজৰ কথা আপুনি নেট বেংকিং কৰিব পাৰে ডেবিট কাৰ্ডৰ যোগেদিও আপুনি পেমেন্টটো কৰিব পাৰে ডেবিট কাৰ্ডৰ আপুনি গোটেই ডিটেইলছখিনি দি আপুনি জেনেৰে অনলাইন আপুনি যিকোনো আমি অনলাইন পেমেন্ট কৰোতে জেনেদৰে কৰো তেনেদৰে আমি কৰিব লাগিব বাকিখিনি কাম আৰু তাৰ পাছত যেতিয়া আপোনাৰ পেমেন্টটো হৈ যাব তেতিয়া আপোনাৰ ইনভেষ্টমেন্টটো হৈ যাব ইনভেষ্টমেন্টটো হৈ যোৱাৰ লগে লগে আপুনি এক্টিভ ইজি পে এক্টিভ কৰিবলৈ এটা অপচন দেখা পাব অৰ্থাৎ আপুনি যদি কিবা কাৰণত আপোনাৰ পেমেন্টটো দিবলৈ পাহৰি যায় মান্থলি পেমেন্টটো তেতিয়া আপোনাৰ বেংকে আপোনাৰ হৈ আপোনাৰ মান্থলি পেমেন্টটো পে কৰিব আৰু হেইটো যদি আপুনি কৰিবলৈ বিচাৰে তেনেহলে আপুনি প্ৰসিড কৰিব লাগিব আৰু প্ৰসিড কৰিলে আপোনাৰ বেংকৰ পৰা আপোনালৈ এটা মেইল আহিব আৰু সেই মেইলটোত এখন ফৰ্ম আহিব যিখন ফৰ্মত আপুনি সাইন কৰিব লাগিব আৰু সাইন কৰি
সেই ফৰ্মখনৰ ফটো মাৰি আপুনি তাত আপলোড কৰিব লাগিব আৰু তেতিয়া আপোনাৰ বেংকে আপোনাৰ হৈ প্ৰতি মাহে আপোনাৰ যিটো ইনষ্টলমেন্ট দিব লাগে সেইটো অটোমেটিক দি যাব এতিয়া আপুনি যদি আপোনাৰ ইনভেষ্টমেন্ট কৰা টকা আপুনি উইথড্ৰ কৰিবলৈ বিচাৰে সিম্পলি আপুনি এপটোত গৈ ইনভেষ্টমেন্টছত যাব লাগিব আৰু ইনভেষ্টমেন্টছত যেতিয়া যাব আপুনি দুই ধৰণৰ অপচন তাত দেখিবলৈ পাব ভিউ পোৰ্টফলিও আৰু ভিউ ইনভেষ্টমেন্টছ আৰু আপুনি যেতিয়া ভিউ ইনভেষ্টমেন্টছত যাব আপোনাৰ ইনভেষ্টমেন্ট কেইটা এনেদৰে দেখা পাব আৰু তাত দুটা অপচন থাকিব ইনভেষ্ট মোৰ আৰু উইথড্ৰ অৰ্থাৎ আপুনি আৰু ইনভেষ্ট কৰিব পাৰে নাইবা উইথড্ৰ কৰিব পাৰে এতিয়া যেতিয়া আপুনি উইথড্ৰ ক্লিক কৰিব তেতিয়া তাতেই আপুনি দেখা পাব আপোনাৰ যেটো এমাউন্ট আপুনি উইথড্ৰ কৰিবলৈ বিচাৰে তাত এই এমাউন্টটো পুট কৰিব লাগিব আৰু এমাউন্টটো পুট কৰি আপুনি যদি টিক মাৰ্কটো ক্লিক কৰে তেতিয়া আপোনাৰ উইথড্ৰ হৈ যাব আৰু আপুনি উইথড্ৰ কৰাৰ 3 দিন মানৰ ভিতৰতে আপোনাৰ বেংকৰ একাউণ্টত পইচাটো জমা হৈ যাব ধন্যবাদ মোৰ ভিডিওটো হেকলৈকে চোৱাৰ বাবে আৰু যদি ইনফৰমেশনখিনি আপোনালোকে ভাল পালে তেনেহলে মোৰ ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ এনেকুৱা ধৰণৰ বহুতো সৰু সৰু অথচ ইম্পৰ্টেন্ট ইনফৰমেশন মই আপোনালোকক দিবলৈ যত্ন কৰি থাকিম